অসম নাগালেণ্ড সীমান্তত মাৰণাস্ত্ৰ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি কৰিছে। বোকাজানৰ খটখটিত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰসহ সক্ৰিয় গুলী। সীমান্তৰ লালমাটি অঞ্চলত আৰক্ষী চি আৰ পি এফ বাহিনীয়ে অভিযান চলাই অভিযানত দুটা এছ বি বি এল বন্দুকসহ ন যায় গুলী উদ্ধাৰ হয়। বাহাদুৰ গুৰুং নামৰ এজনৰ ঘৰত উদ্ধাৰ হয় মাৰণাস্ত্ৰখিনি। একাংশ নগা লোকে চিকাৰৰ বাবে মাৰণাস্ত্ৰ ৰখাৰ সন্দেহ কৰা হৈছে। বন্দুকেইটাৰ গৰাকীক বিচাৰি আৰক্ষীয়ে বৰ্তমান অভিযান অব্যাহত ৰাখিছে। আৰু অসম নাগালেণ্ড সীমান্তত মাৰণাস্ত্ৰ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি কৰিছে। বোকাজানৰ খটখটিত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰসহ সক্ৰিয় গুলী। সীমান্তৰ লালমাটি অঞ্চলত আৰক্ষী চি আৰ পি এফ বাহিনীয়ে অভিযান চলাই অভিযানত দুটা এছ বি বি এল বন্দুকসহ ন যায় গুলী উদ্ধাৰ হয়। বাহাদুৰ গুৰুং নামৰ এজনৰ ঘৰত উদ্ধাৰ হয় মাৰণাস্ত্ৰখিনি। একাংশ নগা লোকে চিকাৰৰ বাবে মাৰণাস্ত্ৰ ৰখাৰ সন্দেহ কৰা হৈছে। আনপিনে বন্দুককেইটাৰ গৰাকীক বিচাৰি আৰক্ষীয়ে বৰ্তমান অভিযান অব্যাহত ৰাখিছে। আৰু এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অপৰাধীৰ বিৰুদ্ধে অবিৰত গতিত অভিযান অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে। আৰু এইবাৰ অসম নাগালেণ্ড সীমান্তত মাৰণাস্ত্ৰ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি কৰিছে। বোকাজানৰ খটখটিত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰসহ সক্ৰিয় গুলী। সীমান্তৰ লালমাটি অঞ্চলত আৰক্ষী চি আৰ পি এফ বাহিনীয়ে অভিযান চলায় আৰু অভিযানকালত দুটা এছ বি বি এল বন্দুকসহ ন যায় সক্ৰিয় গুলী উদ্ধাৰ কৰা হয়। বাহাদুৰ গুৰুং নামৰ এজনৰ ঘৰত উদ্ধাৰ হৈছে এই মাৰণাস্ত্ৰখিনি।